অসমৰ এখন বিশেষ গাঁও। গাঁওখনত থকা ৰাজহুৱা পুখুৰীটোৰ পাৰতেই সমিল মিলে বসবাস কৰে হিন্দু আৰু মুছলমান লোকসকলে। পুখুৰীটোৰ এফালে যদি আছে মছজিদ, আনফালে আছে মন্দিৰ। জাতি ভেদ পাহৰি গাঁওবাসী একেলগে সম্প্ৰীতিৰ এনাজৰীডাল অধিক সুদৃঢ় কৰিছে। হয়, নলবাৰী চহৰৰ গাতেই লাগি আছে বৰকুৰা গাঁও। এই বৰকুৰাতেই দেখিব এনেধৰণৰ সম্প্ৰীতিৰ দৃশ্য। শুক্ৰবৰীয়া জুমাৰ নামাজৰ সময়ত গাঁওখনৰ এই ৰুগীয়া ব্যক্তি তথা শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰৰ সভাপতি পদ্মেশ্বৰ দাসৰ বাবে জামে মছজিদত দোৱা কৰে গাঁওখনৰ মুছলমান সমাজে। এয়াই নহয়, গাঁওখনত অনুষ্ঠিত সকলো অনুষ্ঠানত হিন্দু মুছলমান উভয়ে সহযোগ আগবঢ়াই আহিছে। আজি আমাৰ এই বৰকুৰা বালিকুৰীয়া এই জামে মছজিদৰ এসমূহীয়া দোৱা আয়োজন কৰা হৈছিল। আমাৰ এই গাঁৱৰে বিশিষ্ট সমাজকৰ্মী পদ্মেশ্বৰ দাস আজি কিছুদিন ধৰি অসুস্থ হৈ আছে। তেওঁৰ আমি সুস্বাস্থ্যৰ কাৰণে সমূহীয়াভাৱে দোৱা কৰিলোঁ তেখেত যাতে আমাৰ সমাজলৈ ঘূৰি আহে, আল্লাহ যাতে তেখেতক সোনকালে আৰোগ্য কৰে, সেইকাৰণে আমি সমূহীয়াভাৱে দোৱা কৰিলোঁ। তেখেত এজন এই সমাজৰ যিটো আমাৰ দুয়োটা চুবুৰীৰ ভাতৃত্ববোধ, এই ভাতৃত্ববোধৰ এজন বিশিষ্ট নায়ক আছিল। তেখেতে এই সমাজৰ যিকোনো সমস্যাৰ গুৰি ধৰোঁতা আছিল। এই সমাজখনত তেখেতে সুচাৰুৰূপে পৰিচালনা কৰিছিল। গাঁওখনৰ হিন্দু আৰু মুছলমান সমাজে মছজিদ আৰু মন্দিৰৰ উন্নয়নমূলক কামত গুৰুত্ব দিয়ে। ভাগুনমুখী চিন্তাধাৰা পৰিহাৰ কৰি পূৰ্বৰ পৰা বৰকুৰা গাঁওখনে দেখুৱাইছে শংকৰদেৱৰ বৰ অসমৰ উৎকৃষ্ট উদাহৰণ, য'ত জাতি ভেদ পাহৰি সকলোৱে সম্প্ৰীতি আৰু একতাৰে সুদীৰ্ঘকাল বসবাস কৰি আহিছে। আমাৰ যিটো এই ৰজাঘৰীয়া পুখুৰীটো আছে, এই পুখুৰীটোৱে আমাৰ সমন্বয়ৰ এক বিৰল উদাহৰণ। এই পুখুৰীটো আমাৰ দুয়োখন সমাজৰে আমাৰ যিটো আমাৰ বছৰত মাছ মৰা হয় সেই মাছৰ এটা অংশ মন্দিৰত আৰু এটা অংশ আমাৰ এই মছজিদত দিয়া হয়। এই পুখুৰীটো আমাৰ যিটো আমাৰ ভাতৃত্ববোধৰ এক ঐতিহ্যপূৰ্ণ প্ৰতীক, বিৰল মিলাপ্ৰীতি আছে। আমাৰ যদি মুছলিম সমাজত কিবা কৰ্ম হয় বা আপদ বিপদ হয়, আমাৰ কিবা অনুষ্ঠান হয়, তেখেতসকলে হাত ধৰিছিল বা তেখেতসকলৰো কিবা পূজা বা তেনেকুৱা কিবা বিপদ আপদ হ'লে, বিহু তেনেকুৱা বিপদ আপদ হ'লে আমিও আগ ধৰিছিলোঁ, আমিও গৈছিলোঁ। তেনেকুৱা আমাৰ এই ভাতৃত্ববোধটো অতীতৰ পৰা চলি আহিছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।